নমস্কার, এই মুহূর্তে দুঃখসকল লৈ দিবলৈ লৈছো ডাঙৰা বেদাহী গল। অহা দহ জানুৱাৰী তারিখে অসমৰ লাখ লাখ দুঃখীসকলৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। তো আপোনালোকৰ নাম যদি এই কেইখন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে তেন্তে আপোনালোকৰ বেংক একাউণ্টত সোমাব অহা দহ জানুৱাৰী তাৰিখে চৰকাৰী ধন। লগতে মহিলাসকলৰ বেংক একাউণ্টতো কিন্তু অহা দহ জানুৱাৰী তাৰিখে চৰকাৰী ধন সোমাই দিব। তো কোনকেইখন আঁচনি টকা চৰকাৰে সোমাই দিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰাহে লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে CMO আসামৰ ফালৰ পৰা এনেকুৱা এখন আপডেট প্ৰদান কৰা হৈছে। ইয়াতে কি লিখা আছে আপোনালোকক পঢ়ি শুনাই দিছোঁ, তাৰপিছত আঁচনিকেইখনৰ বিষয়ে বিস্তাৰিত জনাই দিম। ইয়াতে লিখা আছে আৰ্তজনৰ আৰ্থিক সুৰক্ষাক অগ্ৰাধিকাৰ প্ৰদান কৰি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰে ধাৰাবাহিকতাত যতি নপৰাকৈ প্ৰতিমাহৰ আজিৰ দিনটোতে যোগ্য বিবেচিত হিতাধিকাৰীলৈ আৰ্থিক সেৱা প্ৰদান কৰি আহিছে। শেহতীয়াকৈ অৰুণোদয় আঁচনিৰ সুবিধাপ্ৰাপ্তৰ তালিকাখনত 6 লাখ নতুন হিতাধিকাৰী সংযোজনেৰে সম্প্ৰসাৰণ ঘটোৱা হৈছে। ইয়াতে কোৱা অনুযায়ী যিসকল দুখীয়া মানুহে অৰুণোদয় আঁচনি 2.0 আবেদন কৰিছিল, সেইসকল দুখীয়া মানুহক ইতিমধ্যে চৰকাৰে কিন্তু অৰুণোদয় আঁচনি 2.0 টকা প্ৰদান কৰা আৰম্ভ কৰিছে। তাৰপিছত আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে এনেকুৱা আৰু এখন নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। তো আপোনালোকক কিন্তু আঁচনিখনৰ বিষয়ে সবিশেষ জনাই দিম। তাৰপিছত লিখা আছে আৰ্তজনৰ কাষত অসম চৰকাৰ, প্ৰগতিৰ দিশত ৰাজ্য আমাৰ, 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। অসম চৰকাৰে প্ৰতিমাহৰ 10 তাৰিখটো কিন্তু পেঞ্চন আৰু অৰুণোদয়ৰ দিন হিচাপে ঘোষণা কৰিছে। লগতে প্ৰতিমাহতে চৰকাৰে 83,80,757গৰাকী হিতাধিকাৰীৰ বেংক একাউণ্টত সোমাই দিয়ে চৰকাৰী ধন। প্ৰতিমাহত অসম চৰকাৰে 378.75 কোটি টকা কিন্তু প্ৰদান কৰে অসমৰ দুখীয়া হিতাধিকাৰীসকলক। তাৰপিছত কোৱা হৈছে প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টলৈ প্ৰাপ্য ধন। নতুন 6 লাখ হিতাধিকাৰীক অৰুণোদয় আঁচনিৰ সুবিধা ইতিমধ্যে অসম চৰকাৰে প্ৰদান কৰা আৰম্ভ কৰিছে। লগতে যিসকল দুখীয়া মানুহৰ নাম ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত হৈ আছিল, সেইসকল দুখীয়াক কিন্তু অসম চৰকাৰে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰি লৈছে আৰু প্ৰতিমাহতে 1,250 টকাকৈ প্ৰদান কৰা আৰম্ভ কৰিছে। ইয়াৰ উপৰিও আৰু কোনবোৰ আঁচনিত টকা প্ৰদান কৰিব অসম চৰকাৰে এতিয়া আপোনালোকক বিস্তাৰিত জনাইছোঁ। কোনবোৰ মহিলাই টকা লাভ কৰিব এই বিষয়েতো আপোনালোকক জনাই দিম, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো অসম চৰকাৰে আৰু অৰুণোদয়, শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিত যিসকল পুৰুষ মহিলাৰ নাম অন্তৰ্ভুক্ত হৈ আছে, সেইসকল পুৰুষ মহিলাক অহা 10 জানুৱাৰী তাৰিখে নিজৰ নিজৰ বেংক একাউণ্টত প্ৰদান কৰিব চৰকাৰী ধন। তো আপোনালোকৰ নাম যদি এইবোৰ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে তেন্তে 100% অহা 10 জানুৱাৰী তাৰিখে লাভ কৰিব চৰকাৰী আঁচনিৰ টকা। তো আজি ইমানেই।